হেই বন্ধু কল ও হয় নাকি ব্লগ আপনার সকলের আগত আছো এই রাতেপা আইসো আর গুড মর্নিং সকলকে ছয়টা পাইছি এটা রাতেপা রাস্তা আইসিল মানে দৌড়ব কারণে মানে ভিডিওটা বনাইল ওর আগে আমার ফলে আছে মহলে আরক্ষী চাউনিখন মানে মহলে পুলিশ জবখান সেখান দেখা দিও এই অল্প 10 মিটার আগত অনার ভিডিও দেখা আছে মাত্র ভাসি ভাসি আগে বেড়া পাবো দাউড়ি অহার কারণে অল্প ভাগ লাগা নিচিনা আছে এখানে অল্প মানে মাত্র ফুফা নিচিনা আছে সেই কারণে বেড়া পাবো রে এইখানে আছে মহলে আরক্ষী মানে মহলে পুলিশ হিজাব ভিডিও লাগে না দেখাও বারো এখানে মেইন গেটের বাউন্ডারিখিনি এইখানে আপনারা দেখা দিছো এইবিলাক ধুনিয়াকে ফুল চুল ৰৈছে গোলাপ ফুল ৰৈছে এটা কি ধুনীয়া বিৰাট কাষ্টাৰ নাম নাজানো বাৰু ধুনীয়া আহি পেলাই আগেটো এইখানে আছে পুলিচ ৰিজাৰ্ভখন আজি নোসোমাব আৰু বেলেগ দিনাকে দেৱা সোমাই পেলাই আপোনালোকক দেখাম এইফালে এখন সৰুকৈ ৰেষ্টুৰেণ্ট বনাইছে সিদ্ধাৰ্থ পেলেচ নে কি হয় এখন এইফালে সেই এটা ট্ৰেক্টৰ ডিলাৰ এটা আছে পিছফালে সন্মুখতে তাৰপিছত আপোনালোকৰ চাইনবোৰ্ডখন আৰু এইফালে পথ সুৰক্ষা জীৱন ৰক্ষাৰ পথ সুৰক্ষাৰ কাৰণে কি কি কৰিব লাগে সেইখিনি লিখি দিয়া আছে এইখন চাইনবোৰ্ডখনত আগতে এটা তেল ডিপো আছে 500 মিটাৰ দূৰত তেল ডিপো এটা আছে নতুনকৈ বহিছোঁ বাৰু বেছি দিন নহয় 2 মাহমান আছে সেইটো দেখাম আপোনালোকক চাই থাকিব নতুন তেল ডিপোটো বেছি দিন নহয় বাৰু 2 মাহমান হৈছে বহোৱা আমাৰ লগৰ এটা সিহঁতক ঘৰৰে মানে ৰাতি বহাইছে সিহঁতক কি পাৰি এইটো কিবা লিজ চিষ্টেমৰ পইচাকে দিব নেকি গম নাপ বাৰু সেইটো সিহঁতে গম পাব কিন্তু মানে বেছি দিন হোৱা নাই বহা আমাৰ ঘৰৰ পৰা 500 মিটাৰ আৰু এইফালে পুলিচ হিচাপৰ পৰা 500 মিটাৰ দুফালৰ পৰা মাছত মানে সেইটো এইটো হৈছে সেই তেল ডিপোটো এইটো কথা মই কালি কৈছিলোঁ কালি মানে কৈছিলোঁ এই দুটা হৈছে মোৰ ৰেগুলাৰ বেচিছৰ কাম ৰাতিপুৱা যদি আনো ৰাতিপুৱা কেতিয়াবা ৰাতিপুৱা আনো কেতিয়াবা সন্ধিয়া আনা দুটা কামে হৈ যায় আনা নিয়া আৰু যদি কলেজত যাওঁ তেতিয়াহ'লে আনাটো বাৰু মায়ে আনে আৰু নিয়াটো মই ঘৰলৈকে লৈ যাওঁ আৰু আগতে ৰাস্তা পাৰ হোৱা নিছিলোঁ বাৰু কিন্তু এইকেইদিন গৰুটোও নাযায় আমাৰো নিবাইছানে অলপ মানে ৰাস্তাটো পাৰ হোৱা সময়ত অলপ দিগদাৰ কৰে অকলে আনা নিয়া শাস্তি সেইকাৰণে ৰাস্তাটো পাৰ কৰা নাই এইকেইদিন এই 2 মাহ এনেকৈ ৰাখিছোঁ সেইকাৰণে সন্ধিয়া ভাত খাব টাইম হৈ যায় তেতিয়া সেইকাৰণে আনা শাস্তিৰ কাৰণে অকলে যোৱাটো শাস্তি যায় সেইকাৰণে এটা ঠিক ধৰি দিছোঁ অকলে নিব পাৰি এতিয়া মানে আমি হবিছৰ ভাত খাই যদি সন্ধিয়া টাইমতে খাৱা হৈ যায় সেইকাৰণে গৰুটো আনা শাস্তি বেলেগ কথা গৰু দিবা আহোঁতে খোৱাৰ আগত সোমালোঁ ওচৰতে বাৰু বেছি দূৰত নহয় সিহঁতৰ সেয়া গৰুৱে ৰাখিছে আগতে ভাল লাগছিল বাৰু খাই এতিয়া কিন্তু ইমান ভাল নালাগে আৰু কাষত ঠানি গেলক আছিল ৰাস্তা বহুত ডাঙৰ আছিল এতিয়া সৰু কৰিছে কাটি ঠানি কাটি বহুত পাতল হৈ গ'ল সেইডাল মেইন গাছডাল আগতে খাই ভাল লাগছিল বাৰু এতিয়া কিন্তু ইমান ভাল নালাগে গাছডালো ডাঙৰ আছিল এতিয়া ঠানি কাটি কলম দিয়াৰ নিচিনা কৰিছে মানে কমকৈ লাগছিল বাৰু এবাৰ সেইদৰে মই যাব আহিছোঁ টাউনত লাইটৰ বিল দিবা আমাৰ লাইটৰ বিল দিবা হোৱা নাই মানে 1 মাহৰ সেইটোৱে হৈছে সেইটো অফিচ মানে যিটো আমি বিল দিওঁ মানে ইলেক্ট্ৰিচিটি অফিচটো ভিতৰত ভিডিঅ' নকৰোঁ বাৰু সেইগিলা অলপ হেৰি কৰে সিহঁতে গতিকে চাই থাকক ভিডিঅ'টো পুলিচ পইণ্ট সেইটো ৰাতিপুৱা ৰাস্তাত দৌৰিব আহিলে কিছু ভাল লাগে মানে ফুৰিব আহি ধৰ ধৰণৰ শান্ত পৰিৱেশ কুঁৱলি পৰি থাকে আজি বাৰু কুঁৱলি বেছি পৰা নাই নিয়ৰ পৰি থাকে গাড়ী ঘূৰাও কম চাউণ্ডটো কম ৰাতি হ'লে সন্ধিয়া হ'লেতো পিপিত পাপাত পিপিত পাপাত তাতে হৈছে এইটোৱে হাইৱে গাড়ীটো জানে হাইৱেত কেনে গাড়ীৰ জোৰ হয় ৰাতিপুৱা পৰিৱেশটো ধুনীয়া মানুহ মানে পূবফালে সূৰ্য উদয় হ'ব পশ্চিমত জন্তু ডুব গৈ থাকিব সেনেকুৱাই আমাৰ আমাৰ জীৱনটো সেনেকুৱাই যেতিয়া সুখবিলাকৰ উদয় হৈ থাকে তেতিয়া দুখবিলাকৰ অস্ত যাই থাকে আকৌ যেতিয়া দুখবিলাকৰ উদয় হয় সুখবিলাক অস্ত যায় তেতিয়া আৰু দুটা যেতিয়া একে সোমাই থাকে মানে পুৱা বা সন্ধিয়া ৰাখিলে সেই তেতিয়া সেইখিনি হৈছে মাজৰ সময়খিনি আৰু সুখ দুখৰ সন্ধিয়া হয় সেই জীৱন পুৱা বা সন্ধিয়া সেই সময়খিনি হৈছে সুখ দুখৰ মাজৰ সংমিশ্ৰিত সময়খিনি য'ত না সুখৰ পৰিমাণ বিচাৰে না দুখৰ পৰিমাণ বিচাৰে মানে